नमस्कार स्टुडिओत मैं प्रियंका शোণিতপুৰ গাভৰু বিতৰ বন বিষয়ে গ্ৰেফতাৰ কৰা হৈছে বন বিষয়ে গোপাল ডেকাক ধন লোৱাৰ অভিযোগত গ্ৰেফতাৰ কৰিছে বন সামগ্ৰী কঢ়িয়াই অনা বাহনসমূহৰ পৰা ধন লোৱাৰ অভিযোগত গ্ৰেফতাৰ হৈছে গোপাল ডেকা গ্ৰেফতাৰ কৰিছে শোণিতপুৰৰ গাভৰু বিতৰ বন বিষয়ে গ্ৰেফতাৰ কৰা হৈছে বন বিষয়ে গোপাল ডেকাক ধন লোৱাৰ অভিযোগত গ্ৰেফতাৰ কৰিছে বন সামগ্ৰী কঢ়িয়াই অনা বাহনসমূহৰ পৰা ধন লৈছিল আৰু ধন লোৱাৰ অভিযোগতে গ্ৰেফতাৰ হৈছে গোপাল ডেকা ইফালে গ্ৰেফতাৰ হৈছে গোলাঘাটৰ ঘোষকৰ ডিএফও হাতেলুতে ঘোষ লৈ থকা অৱস্থাত গ্ৰেফতাৰ হৈছে ডিএফও জ্ঞান ৰঞ্জন দাস সামাজিক বননীকৰণ বিভাগৰ ডিএফও জ্ঞান ৰঞ্জন দাস কাৰ্যালয়ৰ পৰা গ্ৰেফতাৰ কৰা হৈছে জ্ঞান ৰঞ্জন দাসক ঠিকাদাৰৰ পৰা 1.5 লাখ টকা ঘোষ লওঁতে গ্ৰেফতাৰ হৈছে বিষয়াগৰাকী দুৰ্নীতি নিবাৰক শাখাই গ্ৰেফতাৰ কৰে ঘোষকৰ বিষয়া জ্ঞান ৰঞ্জন দাসক নিজৰ কাৰ্যালয়ত থকাৰ সময়তে 1.5 লাখ টকা ঘোষ লৈছিল আৰু ঘোষ লৈ থকাৰ সময়তে হাতেলুতে গ্ৰেফতাৰ হৈছে ডিএফও জ্ঞান ৰঞ্জন দাস সামাজিক বননীকৰণ বিভাগৰ ডিএফও জ্ঞান ৰঞ্জন দাস কাৰ্যালয়ৰ পৰা গ্ৰেফতাৰ হৈছে জ্ঞান ৰঞ্জন দাস ঠিকাদাৰৰ পৰা উৎকোচ লৈ হাতেলুতে ধৰাত পৰিছে ঘোষ লৈ থকা অৱস্থাতে গ্ৰেফতাৰ হৈছে দুৰ্নীতি নিবাৰক শাখাই গ্ৰেফতাৰ কৰিছে ঘোষখোৰ বিষয়া জ্ঞান ৰঞ্জন দাসক ২০১৩-১৪ বৰ্ষৰ এ পি এছ চি কেলেংকাৰীৰ অভিযোগনামা দাখিল কৰা হৈছে অভিযোগনামাত অন্তৰ্ভুক্ত নহ'ল বহু অভিযুক্তৰ নাম ন্যায়িক আয়োগে অভিযুক্ত কৰা বহু বিষয়ৰ নাম সোমোৱা নাই অভিযোগনামাত বহু অভিযুক্তৰ নাম অন্তৰ্ভুক্ত নোহোৱাক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে তীব্ৰ প্ৰতিক্ৰিয়া ন মাহৰ মূৰত আদালতত দাখিল কৰিলে অভিযোগনামা এছ আই টিয়ে দাখিল কৰা অভিযোগনামাত বাদ পৰিছে বহু অভিযুক্তৰ নাম আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে বহু লোকৰ প্ৰতিক্ৰিয়া অভিযোগনামাত আছে সুকন্যা দাস নন্দবাবু সিনহা ৱাহিদা বেগমৰ নাম অভিযোগনামাত আছে ঐশ্বৰ্য জীৱন বৰুৱা শ্বাহজাহান চৰকাৰ ৰাকেশ দাসৰ নাম কিন্তু বহু অভিযুক্তৰ নাম নুসুমোৱাত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে বহু লোকৰ মাজত নীট আৰু নেট পৰীক্ষাৰ বিসংগতিক লৈ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ বাসগৃহৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে এন এছ ৱাই ৰাষ্ট্ৰীয় সভাপতি বৰুণ চৌধুৰীৰ নেতৃত্বত সাব্যস্ত কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী নকল 500 টকীয়া নোট উৰুৱাই প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ সংগঠনটোৱে এম টি এক নিষিদ্ধ কৰাৰ লগতে বিসংগতিৰে জড়িত বিষয়াসকলৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰে প্ৰতিবাদী ছাত্ৰ সংগঠনটোৱে প্ৰতিবাদস্থলীত আৰক্ষী উপস্থিত হৈ আটক কৰে কেইবাগৰাকীও প্ৰতিবাদকাৰী আনহাতে নেট পৰীক্ষা বাতিলৰ লগে লগে সৰব হৈ পৰিছে এ বি ভি পি নেতৃত্ব প্ৰশ্নকাকত ফালিলে আঁৰত থকা লোকসকলৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে এ বি ভি পিয়ে দুয়োটা পৰীক্ষাতে সংঘটিত বিসংগতিক লৈ 21 আৰু 24 জুনত দেশৰ 180খন বিশ্ববিদ্যালয়ত প্ৰতিবাদৰ আহ্বান জনায় এন এছ ৱাইৰ ৰাষ্ট্ৰীয় সভাপতি বৰুণ চৌধুৰীয়ে উল্লেখ যে চৰকাৰী কলেজত প্ৰবক্তা পদৰ বাবে এন টি এ প্ৰতি বছৰে দুবাৰকৈ অনুষ্ঠিত কৰে নেট পৰীক্ষা আনহাতে মেডিকেল কলেজত নামভৰ্তিৰ বাবে একেটা প্ৰতিষ্ঠানে প্ৰতি বছৰে অনুষ্ঠিত কৰি আহিছে নীট পৰীক্ষা क्योंकि यूजीसी नेट का जो एग्जाम हुआ है उसका पेपर लीक हुआ है इसके बावजूद भी कुछ दिन पहले एक हफ्ते पहले ही नीट का पेपर लीक हुआ था उसके बाद भी एनटीए ने उससे कुछ नहीं सीखा उसके बावजूद भी हम लोगों को व्हाट्सएप फॉरवर्ड मिलता है कि 5000 रुपए में नेट का पेपर बिक रहा है डेलीगेशन लेके जाने के लिए आए हैं हमें डिनाई किया जा रहा है कि हम एक बार मिनिस्ट्री से मिल तक पाए हमें असॉल्ट किया जा रहा है यहाँ पे घुसने नहीं दिया जा रहा है हम एक सिर्फ डेलीगेशन का मांग कर रहे हैं हम जाएंगे और हमारी बात को सामने से रखेंगे अभी हम लोगों ने एग्जाम दिया था परसों पता चला कल रात को 10:30 बजे की एक झटके में आपका भविष्य खतरे में आ गया एक झटके में 9 लाख स्टूडेंट्स का भविष्य के साथ खिलवाड़ कर रही है सरकार कल रात बताया गया कि एग्जाम कैंसिल हो गया अगली एग्जाम की डेट तक नहीं आई हम लोग यही बात कर रहे हैं कि हमें मतलब पैसे मिलना चाहिए जो भी हम लोगों ने 600-700 रुपए किस बात का लेते দুয়োটা পৰীক্ষা বিসংগতিক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে ভাৰতৰ ভৱিষ্যতক লৈ কেন্দ্ৰীয় চৰকাৰে খেলা কৰাৰ অভিযোগ ৰাহুল গান্ধীয়ে কহা যা ৰা থা কি নৰেন্দ্ৰ মোদীজী নে ইউক্ৰেইন কি লড়াই ৰোক দি থি মতলব এক অৰ্ডাৰ দেকে জো ৰুচ আৰু ইউক্ৰেইন কে বীচ মে লড়াই চল ৰহি থি উসকো ৰোক দিয়া থা ব্ৰেক লগা দি থি
इसराइल और गाजा के बीच में जो लड़ाई चल रही थी उसको भी नरेंद्र मोदी जी ने रोक दिया था। मगर किसी ना किसी कारण जो हिंदुस्तान में पेपर लीक हो रहे हैं उसको नरेंद्र मोदी रोक नहीं पा रहे हैं या रोकना नहीं चाहते हैं। नुकसान स्टूडेंट्स का होता है, जो हिंदुस्तान के स्टूडेंट्स हैं। मैं जानता हूं कि आप इन एग्जाम्स के लिए महीनों सालों काम करते हो, ये आपका फ्यूचर है और आपके फ्यूचर से खिलवाड़ किया जा रहा है। मध्य प्रदेश में व्यापम हुआ और अब उस व्यापम को नरेंद्र मोदी जी और उनकी सरकार पूरे देश में फैलाने का काम कर रही है। मैं इंस्टीट्यूशनल कैप्चर की बात करता हूं, मीडिया की बात करी, अलग अलग हिंदुस्तान के जो संस्थाएं हैं उनकी बात की, यही एजुकेशन इंस्टीट्यूशंस में हो रहा है। पेपर लीक का कारण है कि सारे के सारे वाइस चांसलर्स एजुकेशन सिस्टम को बीजेपी के लोगों ने, उनके पेरेंट ऑर्गेनाइजेशन ने कैप्चर कर रखा है। जब तक ये कैप्चर रिवर्स नहीं किया जाएगा तब तक पेपर लीक चलता जाएगा। इस कैप्चर को फैसिलिटेट नरेंद्र मोदी जी ने किया है और ये एक एंटी नेशनल एक्टिविटी है, क्योंकि ये देश का भविष्य है और इससे हिंदुस्तान के युवाओं को, स्टूडेंट्स को जबरदस्त चोट पड़ती है। इंक्वायरी चल रही है, एक को आपने कैंसिल कर दिया है, अब पता नहीं दूसरे को कैंसिल किया जाएगा या नहीं किया जाएगा, बट कोई ना कोई तो इसके लिए जिम्मेदार है और उनको एकदम पकड़ा जाना चाहिए और उन पे एक्शन लिया जाना चाहिए। আৰু এই সন্দৰ্ভত সাংসদ গৌৰৱ গগৈয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। দেখিয়ে প্ৰধানমন্ত্ৰী মোদীজী নে নীট কে দ্বাৰা লগভগ 24 লাখ বচ্চোঁ কো বেসহাৰা ছোড় দিয়া হে আৰু অভি নেট কে পৰীক্ষা কে দ্বাৰা লগভগ 9 লাখ বচ্চোঁ কো বেসহাৰা আৰু অকেলে আৰু বেবস ছোড় দিয়া হে। মই তো শুক্ৰিয়া আদা কৰনা চাহুঙ্গা ৰাহুল গান্ধীজী কা, জিনহনে হামে নিৰ্দেশ দিয়া হে কি কল দেশভৰ মে बच्चों के साथ खड़े होकर हमें सड़क पर अपना विरोध जताना है। राहुल गांधी जी इन बच्चों की आवाज़ सदन में उठाएंगे। मैं समझ नहीं सकता कि ये सरकार दोहरी नीति क्यों अपना रही है। जहां पर नेट के परीक्षा को वो रद्द कर रही है, वहीं पर वो नीट के परीक्षा को रद्द करना नहीं चाहती, तो ये दोहरी नीति क्यों? वही संस्था है NTA जिसके द्वारा नीट में धांधली हुई, जिसके द्वारा नेट में धांधली हुई और NTA के चेयरमैन को वो बर्खास्त नहीं कर रहे। बहुत बड़ा घोटाला है, बहुत बड़ा एक माफिया है जिसमें NTA और विभिन्न एग्जामिनेशन सेंटर्स, कोचिंग सेंटर्स जुड़े हुए हैं। लोगों के साथ विश्वासघात हुआ है, लोगों के साथ आज बदसलूकी हुई है, बच्चों के साथ आज इतने उनके कठिनाइयों पर, उनके परिश्रम पर पानी फेंक दिया गया है और ऐसे दुख की घड़ी में कांग्रेस पार्टी, राहुल गांधी जी देश के युवाओं के साथ है। দেশজুৰি বাতিল কৰিলে UGC নেট পৰীক্ষা। প্ৰথমবাৰৰ বাবে নেট পৰীক্ষা বাতিল কৰিবলৈ বাধ্য হ'ল UGC। পৰীক্ষা চলি থকাৰ মাজতে UGCয়ে নেট পৰীক্ষা বাতিল কৰা বুলি ঘোষণা কৰাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। দেশৰ বিভিন্ন প্ৰান্তত মঙলবাৰৰ পৰা অনুষ্ঠিত হৈছিল নেট পৰীক্ষা। নীট পৰীক্ষাৰ কেলেংকাৰীয়ে জোকাৰি যোৱাৰ মাজতে এবাৰ নেটৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। পৰীক্ষা চলি থকাৰ মাজতে প্ৰশ্নকাকত ফাদিল হোৱাৰ এক তথ্য লাভ কৰাৰ পৰিপ্ৰেক্ষিতত বাতিল কৰা হয় নেট পৰীক্ষা। নেশ্যনেল টেষ্টিং এজেন্সিয়ে ঘোষণা কৰিছে পৰীক্ষা বাতিলৰ কথা। দেশজুৰি নেট পৰীক্ষাত অৱতীৰ্ণ হৈছিল প্ৰায় 11 লাখতকৈ অধিক শিক্ষাৰ্থী। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে ঘোষণা কৰা অনুসৰি পুনৰ অনুষ্ঠিত কৰা হ'ব নেট পৰীক্ষা। অভিযোগ অনুসৰি গুজৰাটৰ বডোদৰা এটা কোচিং চেণ্টাৰত শিক্ষক আৰু স্বত্বাধিকাৰীসহ কৰ্মকৰ্তাই বৃহৎ পৰিমাণৰ ধনৰ বিনিময়ত পৰীক্ষাৰ্থীক প্ৰশ্ন উত্তৰ দিয়াৰ তথ্য লাভ কৰিছে।
গুজৰাট আৰক্ষীয়ে তথ্য লাভ কৰিছে ইতিমধ্যে এই ঘটনা সম্পৰ্কত 5 জন লোকক গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে চাৰিজন ছাত্ৰৰ কোচিং চেণ্টাৰটোৰ স্বত্বাধিকাৰী একাউণ্টত 66 লাখ টকা দিয়াৰ প্ৰমাণ পাইছে গোধৰা আৰক্ষী তদন্তত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য আৰক্ষীয়ে কোচিং চেণ্টাৰটোৰ পৰা ব্লেংক চেকৰ উপৰিও 2,82,00,000 টকাৰ কেইবাখনো চেক জব্দ কৰিছে উল্লেখ যে গুজৰাটৰ এই কোচিং চেণ্টাৰটোৰ পৰা কৰ্ণাটক হাৰিয়ানা ঝাৰখণ্ডৰ পৰীক্ষাৰ্থীও পৰীক্ষাত বহিছিল কোচিং চেণ্টাৰটোৰ স্বত্বাধিকাৰী পৰশুৰাম ৰয় আৰু শিক্ষক তুষাৰ ভট্টই শৈক্ষিক পৰামৰ্শদাতা বিৱৰানন্দৰ নেতৃত্বতে হৈছিল সমগ্ৰ কেলেংকাৰী ঘটনা কমেও 30 গৰাকী শিক্ষাৰ্থীয়ে কোচিং চেণ্টাৰটোত ধন দিয়া বুলি পোহৰলৈ আহিছে আৰু ইয়াৰে 27 গৰাকীক ইতিমধ্যে চিনাক্ত কৰিবলৈ সক্ষম হৈছে ইফালে এই ভয়ংকৰ প্ৰশ্নকাকত কেলেংকাৰী ঘটনাৰ CBIৰ তদন্ত দাবী জনাইছে বিৰোধীয়ে উল্লেখ্য যে প্ৰতিবছৰে দুবাৰকৈ দেশত নেট পৰীক্ষা অনুষ্ঠিত কৰি আহিছে নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে ইফালে বিৰোধীৰ দাবী নেশ্যনেল টেষ্টিং এজেঞ্চি পৰীক্ষাৰ দায়িত্বৰ পৰা আঁতৰাই দিব লাগে নেট পৰীক্ষা বাতিলক লৈ শিক্ষাৰ্থীৰ মাজত প্ৰতিবাদ শিক্ষাৰ্থীসকলে শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ দাবীত কৰে প্ৰতিবাদ দিল্লীত ৰাজপথলৈ ওলাই আহে শ শ শিক্ষাৰ্থী দেশত সঘনে হোৱা প্ৰশ্নকাকত ফাদিলক লৈ অসন্তুষ্ট হৈ পৰে শিক্ষাৰ্থীসকল আৰু তাৰপিছত এনেদৰে ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষাৰ্থীসকলে কংগ্ৰেছৰ ছাত্ৰ শাখা NSY নেশ্যনেল ষ্টুডেণ্টছ ইউনিয়ন অফ ইণ্ডিয়াৰ বৃহস্পতিবাৰে দিল্লীত কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ বাসগৃহৰ বাহিৰত নীট আৰু UCG নেট বিষয়ক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ ছাত্ৰীক ক্ষোভ প্ৰদৰ্শন কৰি নোটৰ এটা বেগ এটা লৈ বতাহত দলিয়াই দিয়ে আৰু এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰে অৱশ্যে শীঘ্ৰে প্ৰতিবাদকাৰীক দিল্লী আৰক্ষীয়ে আটক কৰে NSY ৰাষ্ট্ৰীয় সভাপতি নেতৃত্বত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা হয় বাসগৃহৰ বাহিৰত ধনৰ বান্দিল ৰাখি প্ৰতিবাদ পঞ্জীয়ন কৰি কোচিং ইনষ্টিটিউট আৰু ছাত্ৰ ছাত্ৰীৰ পৰা ধন লৈ কাগজ ফাদিল হোৱা বন্ধ কৰাৰ প্ৰস্তাৱ আগবঢ়ায় কাগজ ফাদিলৰ বিষয়ত আন এটা পৰিঘটনাত বৃহস্পতিবাৰে উচ্চতম ন্যায়ালয়ে নীট UGC 2024 বাতিল কৰাৰ বাবে আবেদন জনোৱাৰ লগতে আদালতৰ নিৰীক্ষণৰ তদন্তৰ বাবে কেন্দ্ৰৰ ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থা MTA আৰু অন্যান্যৰ পৰা সঁহাৰি বিচাৰিছিল চিকিৎসা প্ৰৱেশ পৰীক্ষাৰ ন্যায়াধীশ বিক্ৰম নাথ আৰু SVN ভট্টিচুটিৰ বিচাৰপীঠেও উচ্চ ন্যায়ালয়ৰ পৰা উচ্চতম ন্যায়ালয়লৈ কিছুমান বিচাৰাধীন আবেদন হস্তান্তৰ কৰাৰ বাবে MTA দাখিল কৰা পৃথক পৃথক আবেদনৰ ওপৰত পক্ষসমূহৰ পৰা সঁহাৰি বিচাৰিছিল বিচাৰপীঠে এই আবেদনসমূহ 8 জুলাই শুনানিৰ বাবে পোষ্ট কৰে মেডিকেল প্ৰৱেশ পৰীক্ষাত অৱতীৰ্ণ হোৱা 20 গৰাকী ছাত্ৰ ছাত্ৰীয়ে দাখিল কৰা এখন আবেদনত MTA আৰু অন্যান্যসকলকো নতুনকৈ পৰীক্ষাটো চলাবলৈ নিৰ্দেশ বিচৰা হৈছে ৰাষ্ট্ৰীয় যোগ্যতা সহ প্ৰৱেশ পৰীক্ষা স্নাতক 2024 পৰীক্ষাৰ সন্দৰ্ভতো পৃথক পৃথক আবেদনৰ শুনানি গ্ৰহণ কৰি উচ্চতম ন্যায়ালয়ে 18 জুনত কৈছিল যে পৰীক্ষা পৰিচালনাত যিকোনো ব্যক্তিৰ ফালৰ পৰা 0.1% গাফিলতি হ'লেও ইয়াৰ সৈতে ভালদৰে মোকাবিলা কৰিব লাগে MTA অল ইণ্ডিয়া প্ৰি মেডিকেল এণ্ট্ৰেন্স টেষ্ট কৰে নীট UGC 2024 লৈ অভিযোগ উত্থাপন কৰা পৃথক পৃথক আবেদনৰ শুনানি গ্ৰহণ কৰি থকাৰ সময়তে যোৱা সপ্তাহত উচ্চতম ন্যায়ালয়ে প্ৰশ্নকাকত ফাদিল আৰু অন্যান্য অনিয়মৰ অভিযোগৰ কেন্দ্ৰীয় তদন্ত ব্যুৰ' CBI তদন্তৰ বাবে কৰা আবেদনৰ ওপৰত কেন্দ্ৰ আৰু MTAৰ পৰা সঁহাৰি বিচাৰিছিল পৰীক্ষাত 5 মে'ত 4,750টা কেন্দ্ৰত অনুষ্ঠিত হোৱা এই পৰীক্ষাত প্ৰায় 24 লাখ শিক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল मैं आपको बता देना चाहता हूँ नीट के पेपर में धांधली हुई नेट के पेपर में धांधली हुई ये लोग पैसे लेके करवा रहे हैं नीट की धांधलेबाजी की है इन लोगों ने पैसा खाया है नेट की भी बात की गई है नेट में भी इन लोगों ने खाया है CBI की जांच हो रही है नीट की परीक्षा जो है वो रद्द करो और री नीट এইটো ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ হেতালি খেলা হৈছে আৰু এই কাণ্ডৰ লগত যিসকল জড়িত তেওঁলোকক কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে কাৰণ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা কাৰো অধিকাৰ নাই গতিকে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ যিসকলে হেতালি খেলিছে তেওঁলোকৰ ওপৰত কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে এটা পৰীক্ষা আৰু এই পৰীক্ষাটোৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে কষ্ট কৰে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলায় নিজৰ ভৱিষ্যত গঢ়িবৰ কাৰণে সাধনা কৰে আৰু সেই পবিত্ৰ পৰীক্ষাটো পাতিব নোৱাৰাটো এটা চূড়ান্ত ব্যৰ্থতা চূড়ান্ত অকৰ্মণ্যতা তাৰ বাহিৰে একো নহয় এটা পৰীক্ষা পাতিব নোৱাৰা ব্যৱস্থা আৰু পৰীক্ষা পাতিব নোৱাৰা ব্যৱস্থাটো এটা চূড়ান্ত ব্যৰ্থতা এটা অপদাৰ্থতাৰ বাহিৰে একো নহয় এটা অকৰ্মণ্যতাৰ বাহিৰে একো নহয় এই কেলেংকাৰীৰ লগত এই কাণ্ডৰ লগত যিসকল জড়িত তেওঁলোকৰ ওপৰত কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে
প্রথমতে নিটৰ বেলিকা আমি দেখিলো যে কোটি কোটি টকাৰ কেলেংকাৰী, লাখ লাখ ছাত্ৰ-ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা হ'ল। পৰীক্ষাৰ ফলাফল দিয়াৰ পিছত বহু অযোগ্য লোকে কেলেংকাৰীৰ জৰিয়তে তাত উত্তীৰ্ণ হ'ল। আৰু এতিয়া এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে, যিসকলে স্বচ্ছতাৰে সৈতে ভালদৰে পৰীক্ষা দি উত্তীৰ্ণ হৈছিলে তেওঁলোকেও এতিয়া সংশয়ত ভুগিব লগা হৈছে যে কি হ'ব। গোটেই বিষয়টোতো চৰকাৰে গাপ দিবই বিচাৰিছিলে, উচ্চতম ন্যায়ালয়ে কঠোৰ স্থিতি এটা লোৱাৰ পিছত তেওঁলোক বাধ্য হৈ পেলাই গোটেই কথাটোত জড়িত হৈছে। আৰু তাতকৈ ডাঙৰ কথাটো হৈছে, CUET বেলিকাও একেই প্ৰশ্নৰ উত্থাপন হৈছিলে, আৰু এতিয়া শেহতীয়াকৈ দেখা গৈছে যে নেট পৰীক্ষাটো পৰীক্ষা হৈ যোৱাৰ এদিন পিছতে বাতিল কৰিব লগা হৈছে। অৰ্থাৎ গোটেই পৰীক্ষাৰ গোপনীয়তা ৰক্ষা কৰাত, পৰীক্ষা সুচাৰুৰূপে পৰিচালনা কৰাত শিক্ষা বিভাগটো ব্যৰ্থ হৈছে। গতিকে ইয়াৰ পিছতো যিগৰাকী কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান, তেওঁৰ কি নৈতিক অধিকাৰ আছে বাৰু গাদীত বহি থকাৰ? গতিকে আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে এই গোটেই কেলেংকাৰী জড়িত দোষীয়েতো শাস্তি পাবই লাগিব, তাৰ সমান্তৰালভাৱে গোটেই ঘটনাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানেও তেওঁ আসনৰ পৰা পদত্যাগ কৰিব লাগে বুলি আমি দাবী জনাইছোঁ। নেশ্যনেল এলিজিবিলিটি টেষ্ট, যিটো পৰীক্ষাৰ জৰিয়তে প্ৰায় মেধাৱী ছাত্ৰ ছাত্ৰীসকলে অৱতীৰ্ণ হয়, তেখেতসকলে কৰ্মমুখী জীৱনৰ দিশে, গৱেষণাৰ দিশে, সকলো দিশে আগবাঢ়ি যায়। এই পৰীক্ষাটো সুকলমে অনুষ্ঠিত কৰি আছিল NTA, কিন্তু এইবাৰ দেখিবলৈ পালোঁ প্ৰশ্নকাকত ফাদিল হৈছে, যাৰ কাৰণে 18 জুন তাৰিখে অনুষ্ঠিত হোৱা পৰীক্ষাটো তেখেতসকলে বাতিল কৰি পুনৰ অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছে। গতিকে ব্যাগুম এটা টেষ্টিং এজেঞ্চিয়ে অনুষ্ঠিত কৰা এই ব্যাগুম পৰীক্ষাবিলাকত যদি এনেকুৱা ধৰণৰ দুৰ্নীতি, এনেকুৱা ধৰণৰ কেলেংকাৰী সংঘটিত হয়, নিশ্চিত ভাৱে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত কেতিয়াও সুৰক্ষিত নহ'ব, জাতিটোৰ মেৰুদণ্ডডাল কোঙা হৈ যাব। গতিকে এই কাম কাজবিলাক, এই কাম কাজৰ লগত জড়িতসকলক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে, এইসকলক এনেকুৱা শাস্তি প্ৰদান কৰিব লাগে যাতে এনেকুৱা ধৰণৰ ব্যৱস্থাৰ জৰিয়তে কেতিয়াও আহি থাকিবলগীয়া দিনত কোনো কাৰণতে যাতে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত বিনষ্ট কৰিব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এক ব্ৰেকিং নিউজ, কৰিমগঞ্জ জিলা প্ৰশাসনৰ জৰুৰী নিৰ্দেশনা, বানৰ বাবে কৰিমগঞ্জৰ সকলো শিক্ষানুষ্ঠান বন্ধৰ নিৰ্দেশ দিয়া হৈছে। 22 জুনলৈ বন্ধ থাকিব জিলাখনৰ সকলো শিক্ষানুষ্ঠান, পূৰ্বে 19 আৰু 20 জুনলৈ বন্ধ আছিল সকলো শিক্ষানুষ্ঠান, 19 আৰু 20 জুনলৈ বন্ধ আছিল, এতিয়া 22 জুনলৈ বঢ়াই দিয়া হৈছে। 22 জুনলৈ এতিয়া বন্ধ থাকিব জিলাখনৰ সকলো শিক্ষানুষ্ঠান। কৰিমগঞ্জৰ প্ৰশাসনৰ জৰুৰী নিৰ্দেশনা, বানৰ বাবে কৰিমগঞ্জৰ সকলো শিক্ষানুষ্ঠান বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে। 22 জুনলৈ বৃদ্ধি কৰা হৈছে বন্ধ, প্ৰতিখন স্কুল বন্ধ থাকিব, প্ৰতিটো শিক্ষানুষ্ঠান বন্ধ থাকিব 22 জুনলৈ। পূৰ্বে 19 আৰু 20 জুনলৈ বন্ধ ৰাখিছিল, কিন্তু এতিয়া বৃদ্ধি কৰা হৈছে 22 জুনলৈ। 22 জুনলৈকে বন্ধ থাকিব জিলাখনৰ সকলো শিক্ষানুষ্ঠান। মাজুলীত উদ্ধাৰ হোৱা মৃতদেহ চিনাক্ত কৰা হৈছে, মৃতদেহটো চৰাইদেউৰ কাকতিবাৰীৰ লোকেশ্বৰ গগৈ বুলি চিনাক্ত কৰা হৈছে। পেছাত এজন শিক্ষক আছিল লোকেশ্বৰ গগৈ। মৃতদেহৰ লগত উদ্ধাৰ হোৱা মোবাইলৰ পৰা ওলাল লোকজনৰ পৰিচয়। যোৱা 4 দিন ধৰি নিৰুদ্দেশ হৈ আছিল লোকজন। প্ৰথম অৱস্থাত মৃতদেহটো বহুচৰ্চিত সুনীল গগৈৰ বুলি সন্দেহ কৰা হৈছিল। লখিমপুৰ আৰক্ষীয়ে মৃতদেহটো সুনীল গগৈ বুলি উল্লেখ কৰিছিল, কিন্তু এতিয়া পৰিচয় ওলাইছে, মৃতদেহটো এজন শিক্ষকৰ বুলি জানিব পৰা গৈছে। মোবাইলৰ পৰা ওলাইছে, মৃতদেহৰ লগতে আছিল মোবাইলটো, আৰু সেই মোবাইলৰ পৰা লোকজনৰ পৰিচয় ওলাইছে। 4 দিন ধৰি নিৰুদ্দেশ হৈ আছিল লোকজন। মৃতদেহটো যেতিয়া উদ্ধাৰ হয়, উদ্ধাৰ হোৱাৰ লগে লগে আমাৰ ঢকুৱাখানাৰ এটা বাতৰিয়ে আমাক বৰ এইকেইদিন বহু ধৰণৰ মানসিক চিন্তা দিছিলে। গতিকে আমি আচলতে মৃতদেহটো সুনীল গগৈ হ'ব পাৰে নে কি বুলি আমি সন্দেহ কৰিছিলোঁ, কিন্তু এতিয়া DNA পৰীক্ষা বা তাৰ যিখিনি প্ৰাৰম্ভিক পৰীক্ষাৰ পিছতহে ক'ব পৰা হ'ব মৃতদেহটো প্ৰকৃততে কাৰ। মহানগৰীৰ ৰাজপথত গাড়ী পৰিৱৰ্তে চলিল নাও, ৰুক্মিণী গাঁৱত অগ্নি আৰু আপাতকালীন বিভাগৰ নাৱত উঠি আহিল মূল পথলৈ ছাত্ৰ ছাত্ৰী, কাৰ্যালয়ৰ কৰ্মচাৰী। পুৱাৰে পৰা ঘৰৰ পৰা মূল পথলৈ নাৱেৰে অনাৰ ব্যৱস্থা কৰিলে বানাক্ৰান্তক অগ্নি আৰু আপাতকালীন বিভাগে। ইপিনে এক কঁকাল পৰ্যন্ত পানীত ঘৰত আবদ্ধ হৈ আছে বহু লোক। বন্ধ কৰি দিয়া হৈছে অঞ্চলটোত থকা বিদ্যালয়সমূহ। নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ বাবে এতিয়া মহানগৰীত কৃত্ৰিম বানে লৈছে ভয়ংকৰ ৰূপ। আমি মৰ্ণিং 7টা বজাৰ পৰা আমি ইয়াতে উদ্ধাৰ অভিযান চলাই আছোঁ। ইয়াতে আমি স্কুলৰ বাচ্চাবিলাক এক্সাম চলি আছে, তেওঁলোকক আমি ৰুক্মিণীগাঁও এই ট্ৰেফিক পইণ্টলৈ আনি আছোঁ। প্ৰায় আমি 20 বা 25 জনমান ষ্টুডেণ্ট আনিলোঁ আমি বৰ্তমান এতিয়ালৈ। তাৰপৰা অফিচলৈ যোৱা মানুহ আমি আনিছোঁ, তেনেকৈ 20-30 জনমান আমি অফিচলৈ যোৱা মানুহ আনি আছোঁ। যিসকল লোক ধৰক নিশাৰ ভাগত ডিউটি কৰিছিল তেওঁলোক ঘৰলৈ আছে, তেওঁলোককো আনা হয়? হয়, তেওঁলোককো আমি ঘৰলৈ লৈ গৈ আছোঁ।
মহানগৰীত হোটেলে হোটেলে খাদ্য সুৰক্ষা বিভাগৰ অভিযান বহুকেইখন হোটেললৈ জাননী দিছে খাদ্য সুৰক্ষা বিভাগে 15 দিনৰ বাবে বন্ধ কৰি দিছে হোটেল দুখন অস্বাস্থ্যকৰভাৱে খাদ্য প্ৰস্তুত কৰা খবৰৰ পিছতে এই তৎপৰতা গ্ৰহণ কৰা হৈছে হোটেলৰ মিঠাই প্ৰস্তুত কৰা স্থানৰ গুণাগুণসমূহ পৰীক্ষা কৰা হৈছে পৰৱৰ্তী সময়ত হোটেল কৰ্তৃপক্ষৰ বিৰুদ্ধে দাখিল কৰা হ'ব এজাহাৰ খাদ্য সুৰক্ষা বিভাগৰ অভিযান গুৱাহাটীৰ কেবাখনো ঠাইত খাদ্য সুৰক্ষা বিভাগে অভিযান চলাই কেবাখনো হোটেলৰ অস্বাস্থ্যকৰ পৰিৱেশ দেখিবলৈ পাইছে মহানগৰী হোটেলে হোটেলে খাদ্য সুৰক্ষা বিভাগে অভিযান চলাই বহুকেইখন হোটেললৈ জাননী দিছে খাদ্য সুৰক্ষা বিভাগে 15 দিনৰ বাবে বন্ধ কৰি দিছে দুখনকৈ হোটেল অস্বাস্থ্যকৰ খাদ্য প্ৰস্তুত কৰাৰ খবৰ আহিছিল আৰু সেই খবৰৰ ভিত্তিতে এই তৎপৰতা গ্ৰহণ কৰিছে আৰু তাৰ পিছতে এনেদৰে দুখনকৈ হোটেল বন্ধ কৰাৰ নিৰ্দেশ দিছে হোটেলৰ মিঠাই প্ৰস্তুত কৰা স্থানৰো গুণাগুণ পৰীক্ষা কৰিছে আৰু তাৰ পিছত এই নিৰ্দেশনা জাৰি কৰিছে আৰু পৰৱৰ্তী সময়ত হোটেল কৰ্তৃপক্ষৰ বিৰুদ্ধে দাখিল কৰা হ'ব এজাহাৰ বুলিও জানিবলৈ দিছে জিএমচিএইচলৈ অনা হ'ল দুয়োটা কিডনী বিকল হৈ পৰা 11 বছৰীয়া খোৱাঙৰ পানীতোলা বৰবিলৰ অনিশা শইকীয়াক ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকে শিশুটিক এইমছলৈ যোৱাৰ পৰামৰ্শ দিছিল দুখীয়া পৰিয়ালটোৱে শনিবাৰে ডিব্ৰুগড়লৈ মুখ্যমন্ত্ৰী অহাৰ খবৰ পাই সমগ্ৰ বিষয়টো অৱগত কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ বিষয়টো শুনি তৎকালীনভাৱে 11 বছৰীয়া শিশুটিৰ চিকিৎসাৰ সকলো ব্যৱস্থা কৰি দিবলৈ বিভাগৰ লোকক নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে আজি জিএমচিএইচলৈ অনা হৈছে অনিশা শইকীয়াক ইয়াৰ পৰাই পৰৱৰ্তী সকলো চিকিৎসা হ'ব অনিশা শইকীয়াৰ তেজপুৰৰ মিছন চাৰিআলিত উৰণীয়া সেতু নিৰ্মাণ কৰি থকা ঠিকাদাৰী প্ৰতিষ্ঠানক ধমক মুখ্যমন্ত্ৰী আজি বিয়লি দলংখনৰ নিৰ্মাণ কাৰ্য পৰ্যবেক্ষণ কৰিবলৈ যোৱা মুখ্যমন্ত্ৰীয়ে ছাৰ্ভিচ লেনৰ কাম ভালকৈ নকৰাৰ বাবে ধমক দিয়ে ঠিকাদাৰক ছাৰ্ভিচ লেনৰ কাম কেতিয়াকৈ সম্পূৰ্ণ হ'ব বুলিও প্ৰশ্ন কৰে মুখ্যমন্ত্ৰীয়ে উল্লেখ যে নিৰ্মাণ প্ৰতিষ্ঠানটোৱে স্থানীয় ব্যৱসায়ীসকলৰ অভাৱ অভিযোগক গুৰুত্ব দিয়া নাই বুলি মুখ্যমন্ত্ৰীক কৰিছিল অভিযোগ আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰীয়ে ঠিকাদাৰী প্ৰতিষ্ঠানটোক দিয়ে ধমক ডিব্ৰুগড়ত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিমানবন্দৰত উষ্ম আদৰণি দলীয় কৰ্মকৰ্তাৰ শপত গ্ৰহণৰ পিছত প্ৰথমবাৰৰ বাবে গৃহ সমষ্টিত সোণোৱাল নিৰ্বাচনত জয়ী কৰোৱাৰ বাবে ডিব্ৰুগড়বাসীক কৃতজ্ঞতা জনায় সৰ্বানন্দ সোণোৱালে অত্যন্ত শ্ৰদ্ধাসহকাৰে মই গ্ৰহণ কৰিছোঁ আৰু তেখেতসকলৰ হৈ ভৱিষ্যতৰ দিনত নিশ্চয় কাম কৰিব লাগিব আৰু এই যাত্ৰাত যেন আগন্ত দিনত সকলো সময়ত দিহা পৰামৰ্শ আশীৰ্বাদ তেখেতসকলে দি যায় আৰু সাংবাদিক বন্ধুসকল আপোনালোককো ধন্যবাদ জনাইছোঁ সকলোৱে সহযোগিতাৰ ভিত্তিত আজি পুনৰ ৰাজ্যখনৰ লগতে লোকসভা সমষ্টিৰ লগতে দেশৰ জনতাক সেৱা কৰাৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মোৰ ওপৰত আস্থা ৰাখি পুনৰ পোৰ্ট শ্বিপিং ৱাটাৰৱেজ দৰে গুৰুত্বপূৰ্ণ মন্ত্ৰালয় পৰিচালনা কৰাৰ দায়িত্ব অৰ্পণ কৰিছে এই দায়িত্ব যাতে মই নিষ্ঠাৰে পালন কৰিব পাৰোঁ সততাৰে পালন কৰিব পাৰোঁ তাৰ বাবে যেন সকলো সময়তে অসমৰ ৰাইজৰ সহযোগিতাৰ মনত মই আশীৰ্বাদ যিটো তেখেতৰ যাত্ৰা সফলতাৰে আজি 10 বছৰ সম্পূৰ্ণ কৰিলে আৰু এতিয়া অহা 5 বছৰৰ কাৰণে যাত্ৰা আৰম্ভ হৈছে সফলতাৰে তেখেতৰ এই সফলতা যাত্ৰাত আপোনালোকে আজি তেখেত মন্ত্ৰীসভা গঠন কৰাৰ পাছতেই দুটামান খবৰে আপোনালোকক নিশ্চিতভাৱে উৎসাহিত কৰিছে ভাৰতবৰ্ষৰ জনতাক আজি দুদিনমানৰ আগতে তেখেতে বেনাৰসৰ পৰাই ভাৰতবৰ্ষৰ
9,26,00,000 খেতিয়কৰ বাবে পি এম কিষাণ সন্মান নিধি আধাৰত 20,000 কোটি টকা তেখেতসকলৰ ডাইৰেক্ট ট্ৰান্সফাৰ বেনিফিটৰ যোগেদি খেতিয়কৰ একাউণ্টত জমা কৰিলে। হাততালি নহয় নেকি? আমি খেতিয়কৰ সন্তান, সতি সন্ততি, ইয়াত যিমান বহি আছো আমাৰ সকলোৰে মাতৃ পিতৃ পৰিচয় হৈছে খেতিয়ক, কৃষিজীৱী ৰাইজ অসম। কৃষি অবিহনে আমি কেতিয়াও আমাৰ পৰিচয় সম্পূৰ্ণ কৰিব নোৱাৰোঁ। আৰু ভগৱানে তেনেধৰণৰ এটা জলবায়ু আমাক দিছে, নদ নদী খাল বিল জান জুৰি পাহাৰ ভৈয়াম আৰু সেউজীয়া গছ গছনি আৰু আটাইতকৈ ডাঙৰ কথা বিশুদ্ধ পানী, খোৱা পানী আৰু লগতে মাটিৰ উৰ্বৰতা, প্ৰাকৃতিক উৰ্বৰতা, সম্পদ সম্ভাৱনা শক্তিৰে পৰিপুষ্ট অসম। গতিকে এইখন অসমত খেতিয়কে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ পৰা যিখিনি সহযোগিতা লাভ কৰিছে, 2019 ফেব্ৰুৱাৰী মাহৰ পৰা এই পি এম কিষাণ সন্মান নিধি কাৰ্যসূচী আৰম্ভ হয়। বছৰেকত 3টা ইনষ্টলমেণ্ট পায় আৰু এইটো এটা 17 নম্বৰ ইনষ্টলমেণ্ট আছিল। গতিকে আজি যেনেধৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই খেতিয়কৰ উপাৰ্জন দুগুণ কৰাৰ লক্ষ্য স্থিৰ কৰিছে, তাৰ বাবে খেতিয়কৰ ফাৰ্টিলাইজাৰ দামটো কমাই দিছে। অন্যান্য ৰাষ্ট্ৰবিলাকত 3,000, ইয়াত 700 টকাতে ছাবচিডাইজ ৰেটত দিছে। আৰু পি এম কিষাণ, পি এম সন্মান নিধি, পি এম ফচল বীমা যোজনা, ছয়েল হেল্থ কাৰ্ড, কিষাণ ক্ৰেডিট কাৰ্ড, বিভিন্ন আঁচনিৰে খেতিয়ক ৰাইজক সবল কৰাৰ যিটো মানসিকতা, আৰু ইয়াৰ পৰা আপোনালোকে দেখিলে ভাৰতবৰ্ষত খেতিয়কৰ উৎপাদিত সামগ্ৰী ক'ৰবাত খেতিয়কে ইচ্ছা কৰি জমা কৰিব পৰাকৈ 2,00,000 ৱেৰ হাউচ নিৰ্মাণ কৰা হৈছে। 2,00,000 তেজপুৰত বেডমিণ্টন খেলুৱৈৰ ৰূপত দেখা পোৱা গ'ল মুখ্যমন্ত্ৰী। পল' ফিল্ডৰ ইনড'ৰ ষ্টেডিয়ামত মুখ্যমন্ত্ৰীয়ে খেলিলে বেডমিণ্টন। আজি উদ্বোধন কৰা হয় প্ৰেমকান্ত ডেকা ইনড'ৰ হল। উদ্বোধন কৰে প্ৰয়াত ৰাজেন বৰঠাকুৰ প্ৰশাসনিক ভৱন আৰু বিজিত শইকীয়া ইনড'ৰ ষ্টেডিয়াম। মুখ্যমন্ত্ৰীক সংগ দিয়ে সাংসদ ৰঞ্জিত দত্ত, মন্ত্ৰী অশোক সিঙাল, বিধায়ক গণেশ লিম্বু, কৃষ্ণ কমল কাহী, বিধায়ক পৃথ্বীৰাজ ৰাভাই। মুখ্যমন্ত্ৰীয়ে শলাগ লয় তেজপুৰ ক্ৰীড়াসন্থাক। দিনজোৰা অভিযানৰ অন্ততো উদ্ধাৰ হোৱা নাই ৰাজমিস্ত্ৰী জাহাংগীৰ হুছেইনৰ চিহ্নমুণ্ড। জাহাংগীৰৰ চিহ্নমুণ্ড বিচাৰি সুনীল গগৈ চৌহদত থকা পুখুৰীত চলালে অভিযান। চিহ্নমুণ্ডৰ সন্ধানত দুটাকৈ পুখুৰী সিঁচি অভিযান চলাইছে আৰক্ষীয়ে। ইপিনে সুনীল গগৈক তৃতীয় পক্ষই হত্যা কৰাৰ অভিযোগ ককায়েকৰ। আৰু ঢকুৱাখানা কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দুটা দিন পিছতে তাতে চি আই ডিৰ দলে বা ফৰেনচিকৰ দলে বেল্ট এডাল উদ্ধাৰ কৰিলে, যেতিয়া বেল্ট জাহাংগীৰ এটা ওলাইছে বুলি কৈছে, সেইটো হয়তো কাপোৰৰ তলত ক'ৰবাত থাকিব পাৰে, আমি দেখা নাপালোঁ। সুনীল গগৈৰ কাপোৰৰ মাজত জাহাংগীৰৰ বেল্টৰ টুকুৰা টুকুৰ পৰা আহিল, ভাবিছিলে নে কিবা কথাটো? সেইটো পাছত আমিতো গম নাপাওঁ, আমি দেখা নাপালোঁ সেইবিলাক বস্তু। সিহঁতে যেতিয়া নেকি ফৰেনচিক দলে উঠাইছিলে তেতিয়া হয়তো সেইটো টুকুৰাটো পাইছে। আমি কাৰ টুকুৰা শুনি আপোনাৰ ভতিজা যোৱাকালত থানাত তেওঁলোকে থাকিবলগীয়া হ'ল, আজিও পোৱা গৈছে ঘৰৰ পৰা ওলাই, কি সুধিছে তেওঁলোকক
যোৱাকালি আৰক্ষী আপোনাৰ কেইখিনি কথাই সুধি আছে বৰ বেছি ইমান সুধপোছো কৰা নাই মানে প্ৰথম সুধে তাৰপৰা আকৌ মাজে মাজে সুধে এনেকৈ একেখিনি কথাই কিবা পালে হয়তো এৰেষ্ট কৰিব পাৰে ভাইটি ভাইটি ক'ত ভাবে কি ভাবে কেনেকৈ জীয়াই আছেনে এতিয়া মোৰতো ধাৰণা মতে জীয়াই থকা নাই যেনেই লাগে কাৰণ তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগৈ ক'ৰবাত নি হ'লেও মাৰিছেগৈ তেনেকুৱা যেনেই মোৰ ডাউট হয় ইতিমধ্যে আৰক্ষীয়ে কৈছে আৰু মই বৰ বেছি অনুসন্ধান থকা কথা তাত বৰ বেছি কোৱা উচিত নহয় যিহেতু আৰক্ষীয়ে কোৱা কথাখিনি আপোনালোকে গম পাইছে এতিয়া বাকী তদন্ত আৰক্ষীয়ে কৰিব আৰু সকলোৱে যাতে ন্যায় পায় সেইধৰণে তদন্ত কৰাটো উচিত আজি পুনৰ ঢকুৱাখানা থানাত আৰক্ষীয়ে জেৰা চলাইছে সুনীল গগৈৰ পত্নী পুষ্পা গগৈ পুত্ৰ সৌৰভ গগৈ আৰু ভতিজা জয়ন্ত গগৈ উল্লেখ্য যে বুধবাৰে সুনীল গগৈ পত্নী আৰু পুত্ৰ ঘৰলৈ যাবলৈ দিছিল যদিও নিশা 2 বজালৈকে জেৰা চলাইছিল ভতিজা জয়ন্ত গগৈ নিশা থানাতে ৰখা হয় ভতিজা জয়ন্ত গগৈক আৰু ইয়াৰ মাজতে আজি পুৱা সুনীল গগৈ ঘৰৰ পুখুৰীত জাহাংগীৰৰ চিহ্ন মূল্য বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে কোনোবা তৃতীয় পক্ষ জড়িত আছে যেন লাগে কাৰণ এনেই সাধাৰণ এটা মানুহে এনেকৈ আমাৰ ভাইটিয়ে হওক এনেকৈ এটা মানুহে মাৰিব নোৱাৰে কেতিয়াও এটা তেনেকৈ কিন্তু মৃততেতো চাইটো কোনো ক'ব নোৱাৰে জ্বলি একেবাৰে শেষেই হৈ গ'ল যিকেইটা বস্তু যাৱতীয় তাৰ চেণ্ডেলযোৰ ধৰক টৰ্চ লাইটটো আমাৰ কাপোৰকেইটা আমি দেখা পাইছিলোঁ এটা ওলাইছে বুলি কৈছে সেইটো হয়তো কাপোৰৰ তলত ক'ৰবাত থাকিব পাৰে আমি দেখা নাপালোঁ সেইটো পাছত আমিতো গম নাপাওঁ আমি দেখা নাপালোঁ সেইবিলাক বস্তু সিহঁতে যেতিয়া নেকি ফৰেনচিক দলে উঠাইছিলে তেতিয়া হয়তো সেইটো টুকুৰাটো পাইছে আমি কাৰ টুকুৰা কি কথা সেইটো পাছতে আমি গম পাইছোঁ যে দুৰ্বৃত্ত কোনে কাটি মানে কাটিছিলে সি হয়তো পেলাই থৈ যাব পাৰে কিবা কাৰণত আমি নাজানো সেইটো কথা কেনেকৈ ক'ম আমি মোৰতো ধাৰণা মতে জীয়াই থকা নাই যেনেই লাগে কাৰণ তৃতীয় পক্ষই তাকো মাৰি পেলাইছেগৈ ক'ৰবাত নি হ'লেও মাৰিছেগৈ তেনেকুৱা যেনেই মোৰ ডাউট হয় শোণিতপুৰৰ মিছামাৰীত অসম সাহিত্য সভাৰ উদ্যোগত দুদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱস গীতে মাতে কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভাক স্মৰণ অসম সাহিত্য সভাৰ গণশিল্পী সূৰ্য তাচলৈ বিষ্ণু ৰাভা শিল্পী বঁটা আৰু বৈষ্ণৱ প্ৰাণ ব্যক্তি প্ৰফুল্ল প্ৰাণ মহন্তলৈ শশী চন্দ্ৰ বৰবৰুৱা বঁটা প্ৰদান কৰা হয় অনুষ্ঠানত 6টা জনগোষ্ঠীয় ভাষাত পৰিৱেশন কৰা হয় জাতীয় সংগীত অনুষ্ঠানত উপস্থিত থাকে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্য হাজৰিকা সম্পাদক ডক্টৰ উপেন্দ্ৰজিৎ শৰ্মা যশস্বী অভিনেতা অৰুণ নাথকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি যিজন কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই বৰ অসমৰ সমন্বয়ৰ কথা ওৰেটো জীৱন তেখেতে তেখেতৰ বক্তব্যসমূহত আগবঢ়াই থৈ গৈছিল সেই বক্তব্য এতিয়াৰ প্ৰজন্মই সেই আদৰ্শসমূহ যদি মানি চলিব পাৰে মই ভাবোঁ আমাৰ অসমৰ সৰ্বাংগীন উন্নতিৰ কাৰণে ই এক বৰ ইতিবাচক দৃষ্টিভংগী হ'ব মই আশা কৰিছোঁ আজি সমগ্ৰ অসমৰ চুকে কোণে বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ এই স্মৃতিবিষৰ যোগেদি নৱপ্ৰজন্মৰ বিভিন্নজনৰ ক্ষেত্ৰত এক আদৰ্শ প্ৰতিষ্ঠা হৈ এক সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাবলৈ সক্ষম হ'ব গোৱালপাৰা কাছাদলত এম্বুলেন্স দুৰ্ঘটনাৰ চি চি টিভি ভিজুৱেল ৰাষ্ট্ৰীয় ঘাইপথত এখন বাছক বাট এৰি দিয়াৰ বাবে সংঘটিত হৈছিল দুৰ্ঘটনাটো বাছখনক বাট এৰি কাষলৈ যোৱাৰ সময়তে দলঙৰ ৰেলিং ভাঙি পৰি গৈছিল ৰোগী কঢ়িয়াই নিদিয়া এম্বুলেন্সখন যাৰ বাবে দুৰ্ঘটনাত এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 5 লোকৰ পিছত আৰক্ষীয়ে পানীৰ পৰা উদ্ধাৰ কৰে এম্বুলেন্সখন নিউজ 18ৰ হাতত আহি পৰিছে চি চি টিভি ভিজুৱেলছ আৰু সেই চি চি টিভি ভিজুৱেলছ প্ৰত্যক্ষ কৰিছে নিউজ 18ৰ দৰ্শকসকলে এনেদৰে বাটত গৈ থাকোঁতে এখন বাছক বাট এৰি দিয়াৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হয় আৰু বাছখনক যাবলৈ দিয়াৰ সময়তে ৰেলিঙৰ পৰা পৰি যায় এম্বুলেন্সখন ফলত মহিলাগৰাকীৰ মৃত্যু হয় আৰু আহত হৈছে 5 লোক ৰোগী থকা এম্বুলেন্সখন দুৰ্ঘটনাত পতিত হয় আৰু পানীত পৰি যায় এই দৃশ্য বন্দী হৈছে কেমেৰাত এই ভিজুৱেলছ আহি পৰিছে নিউজ 18ৰ হাতত দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ সেই দৃশ্য কিদৰে এখন বাছক বাট এৰি দিছিল আৰু সেই সময়তে ৰেলিং ভাঙি পৰি গৈছিল এম্বুলেন্সখন মহা
মহা অম্বুবাচী মেলালৈ মাজত এদিন শনিবাৰৰ পৰা আৰম্ভ হ'ব অম্বুবাচী মেলা। 22 জুনৰ পৰা 8:35 প্ৰবৃত্তি 25 জুনৰ নিশা 8:59 দেখি বিদেশী ভক্তৰে এতিয়া বহৰিছে নীলাচলৰ বুকু। ইতিমধ্যে অম্বুবাচী মেলাৰ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। মাজত মাত্ৰ এটা দিন আৰু তাৰপিছতে শনিবাৰৰ পৰা আৰম্ভ হ'ব অম্বুবাচী মেলা আৰু উখল মাখল হৈ পৰিছে এতিয়া নীলাচলৰ বুকু। 22 জুনৰ পৰা 8:35 প্ৰবৃত্তি হ'ব। ইতিমধ্যে ভক্তসকলে ভিৰ কৰিছে, বিভিন্ন ঠাইৰ পৰা সাধু সন্যাস আহি ভিৰ কৰিছেহি কামাখ্যা মন্দিৰত। 25 জুনৰ নিশা 8:59 হ'ব আৰু তাৰ বাবে ইতিমধ্যে সাজু হৈছে সকলো। দেশী বিদেশী ভক্তৰে এতিয়া ভৰি পৰিছে নীলাচলৰ বুকু। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগ।